মই মানুহৰ ঘৰত গাখীৰ বিক্ৰী কৰিছিলোঁ মই দেখিবলৈ বৰ ধুনীয়া আছিলোঁ মোৰ সৌন্দৰ্য দেখি কোনেও অনুমান কৰিব পৰা নাছিল যে মই সৰুতে বিয়া হৈছোঁ বুলি প্ৰতিজনী ছোৱালীৰ দৰে মোৰো বহুত সপোন আছিল যদিও মোৰ স্বামী আছিল এক নম্বৰ কাম চুৰ মই এতিয়া মানুহৰ ঘৰত গাখীৰ বিক্ৰী কৰি জীৱিকা উপাৰ্জন কৰিছিলোঁ কাৰোবাৰ প্ৰেমত পৰা মোৰো বহুত সপোন আছিল সেইবাবে যেতিয়াই কোনোবা ধুনীয়া ল'ৰা দেখিছিলোঁ তেতিয়াই মোৰ হৃদয়খন তাৰ প্ৰতি আকৰ্ষিত হৈ পৰিছিল মই এটা গাখীৰ বিক্ৰী কৰি মোৰ প্ৰয়োজনখিনি পূৰণ কৰিছিলোঁ এদিন মই গাখীৰ বিক্ৰী কৰিবলৈ নতুন এটা ঘৰলৈ গৈছিলোঁ সেই ঘৰৰ মালিকে মোক খুব গভীৰ চকুৰে চাইছিল তেওঁৰ মোৰ হৃদয়খন জোরে ধপধপাবলৈ ধৰিছিল এতিয়া এই কামটো প্ৰতিদিনে হবলৈ ধৰিছিল মালিকেও মোক বারে বারে গাখীৰৰ অজুহাত ফোন কৰি আহিছিল এদিন মালিকৰ মালিকর যেতিয়া মই গাখীৰ দিবলৈ গলোঁ দিবলৈ গলো মোক কলে যে এই গাখীৰ খাই খাই তেওঁ হেনো ভাগৰি পৰিছে এতিয়া মোৰ আৰু বেলেগ এটা গাখীৰ খাবলৈ মন গৈছে যদি আপুনি মোক আৰু এটা গাখীৰ খাবলৈ দিয়ে তেন্তে মই আপোনাক তাৰ বিনিময়ত বহুত মূল্য দিম মোৰো ইতিমধ্যে বহুত টকাৰ প্ৰয়োজন হৈছিল গতিকে ময়ো তেওঁৰ অনুৰোধত মান্তি হ'লোঁ তেওঁ মোক নিজৰ কোঠালৈ লৈ গ'ল কিন্তু যেতিয়াই তেওঁ লাইটটো বন্ধ কৰি দিলে তেতিয়া মই একেবাৰে চিঞৰি উঠিছিলোঁ মোৰ নাম ৰাণী মোৰ বয়স ঊনৈছ বছৰ মই এগৰাকী দুখীয়া ঘৰৰ ছোৱালী আছিলোঁ মোৰ সৰুতেই মা দেউতা ঢুকাইছিল দাদাই এতিয়া মোক ডাঙৰ দীঘল কৰিছিল কিন্তু দাদাই বিয়া হ'লত বৌ আহি পোৱাৰ পিছত দাদাৰ পৰিৱৰ্তন হ'বলৈ ধৰিলে মোৰ বৌৱে মোক গোটেই দিনটো ঘৰুৱা কাম কৰিবলৈ বাধ্য কৰাইছিল ঘৰত এতিয়া বৌৱে মোক সম্পূৰ্ণৰূপে চাকৰণী বনাই পেলাইছিল যেতিয়াই দাদাৰ পৰা কিছু টকা খুজিছিলোঁ বৌ এ শৰ্ধৰকৈ মানা কৰিছিল আৰু কৈছিল যে এতিয়া টকা দিয়াৰ প্ৰয়োজন নাই যদিহে ভৱিষ্যতে তাই আৰু বেছি দাবী কৰিব যিটো ঠিক নহয় এতিয়া তাইয়ো কালিলৈ বিয়া হ'ব আৰু যদি তাই আনৰ ঘৰত গৈ একে কামেই কৰে তেতিয়া তোমাৰ নামো নষ্ট হৈ যাব মোৰ বৌৱে মোৰ বিৰুদ্ধে মোৰ দাদাক সদায় উচ্চতনি দি আহিছিল লাহে লাহে মোৰ দাদাও পত্নীৰ প্ৰভাৱত পৰি মোৰ লগত বেয়া আচৰণ কৰিবলৈ ধৰিছিল মোৰ বহুত দুখ লাগিছিল যেতিয়াই মই বান্ধৱীৰ লগত বহিছিলোঁ তেতিয়াই মোৰ সকলো দুখ আৰু বেদনা পাহৰি গৈছিলোঁ মই ইফালে মোৰ লগৰবোৰো বহুত সোনকালে বিয়া হৈ গৈছিল কাৰণ আমাৰ গাঁৱত ছোৱালীবিলাকক বহুত সৰুতে বিয়া দিয়া হয় ল'ৰাবোৰকো বহুত যৌতুক দিয়ে ময়ো বহুত সপোন দেখিছিলোঁ মোৰ লগৰবোৰ বিয়া হোৱা দেখি ময়ো এনে এজন ব্যক্তিৰ লগত বিয়া কৰাব খুজিছিলোঁ যিয়ে মোক তেওঁৰ জীৱনত বহুত মৰম কৰিব মোৰ বান্ধৱীসকলেও মোক বিয়াৰ ৰাতিৰ কথা কৈছিল তেওঁলোকৰ পৰা সেই কথাবিলাক শুনি মোৰো আৱেগবিলাক বাঢ়িবলৈ ধৰিছিল বিয়াৰ নিশাৰ অভিজ্ঞতাবোৰৰ বিষয়ে মোৰ কোনো ধাৰণা নাছিল সেইবাবেই মোৰ বান্ধৱীসকলৰ হাতত ফোন আছিল আৰু তেওঁলোকে মোক বহুতো ভাল ভাল ভিডিঅ' উলিয়াই দেখুৱাইছিল প্ৰথম অৱস্থাত সেই সকলোবোৰ দেখি মোৰ লাজ অনুভৱ হৈছিল যদিও লাহে লাহে মই সেইবোৰ চাবলৈ সাহস কৰিলোঁ এতিয়া সেই ভিডিঅ'বিলাক প্ৰতিদিনে চাইছিলোঁ আৰু লগতে ভাবিছিলোঁ যে বিয়াৰ নিশাও মই মোৰ স্বামীৰ লগত একেদৰে প্ৰেম কৰিম সেই ভিডিঅ'বোৰৰ পৰাই প্ৰেমৰ সকলো উপায় শিকিছিলোঁ মই এতিয়া মই দিনে নিশাই ভাবিছিলোঁ যে বিয়া হ'লে ময়ো বহুত মজা কৰিম এতিয়া মই মোৰ জীৱনটো এইদৰে কটাই আছিলোঁ সন্ধিয়া ঘৰৰ কাম কৰাৰ পিছত বহী বান্ধৱীৰ লগত কথা পাতিছিলোঁ সিহঁতে মোক প্ৰায় সিহঁতৰ স্বামীৰ ফুলসজ্জাৰ নিশাৰ কথাবিলাক বৰ্ণনা কৰিছিল ময়ো সিহঁতৰ বক্তৃতা শুনি বহুত ভাল পাইছিলোঁ লাহে লাহে এতিয়া ময়ো বিয়াৰ বয়সত উপনীত হৈছিলোঁহি সেইবাবে দাদাই বৌক ক'লে যে তেওঁ মোৰ বাবে সম্পৰ্ক বিচাৰিবলৈ আৰম্ভ কৰিছে এই কথাটো শুনি বৌৱে লগে লগে থিয় হৈ ক'লে যে কোনো প্ৰয়োজন নাই যেতিয়া দাদা আৰু মই বৌৰ ফালে চালোঁ তাই তেতিয়া লগে লগে নাৰ্ভাছ হৈ ক'লে যে মানে মই নিজেই মোৰ ননদজনীৰ বাবে সম্পৰ্ক চাম এই কথাটো শুনি মোৰ মুখত এটা হাঁহি ওলাই আহিছিল আৰু ভাবিছিলোঁ যে ক'ৰবাত বৌৰ মনত আজি মোৰ প্ৰতি মৰম উপজিছে কাৰণ তেওঁ এগৰাকী নাৰী আছিল আৰু তেওঁ মোক ভাল পৰিয়ালত বিয়া দিয়াৰ বাবে এই কথা ভাবিছে চাগে তেতিয়া এদিন বৌৱে আমাক ক'লে যে তেওঁ মোৰ বিয়াৰ সম্পৰ্ক নিশ্চিত কৰিছে এই কথাটো শুনি মই বৌক ক'লোঁ বৌ এতিয়া তুমি মোক যে সেই ল'ৰাটোৰ লগত চিনাকি কৰাই নিদিলা তেওঁ মোৰ দাদাক বৰ চতুৰতাৰে কৈছিল যে তেওঁ মোৰ বিয়াখন বহুত ভাল ঘৰত ঠিক কৰি দিছে ল'ৰাটোৰ পৰিয়ালে বিয়াৰ বাবে কোনো যৌতুক দাবী কৰা নাই অৰ্থাৎ আমাৰ কোনো খৰচ নহ'ব এই কথাটো শুনি দাদাই ক'লে যে এইটো বৰ ভাল কথা মোৰ পত্নীক লৈ মই সম্পূৰ্ণ গৌৰৱ অনুভৱ কৰিছোঁ ময়ো ভাবিছিলোঁ যে ভাল কথা দাদাৰ ওপৰত বেছি খৰচ নপৰিব এনেকৈয়ে কেইদিনমান পাৰ হৈ গ'ল মোৰ বিয়াখন এসপ্তাহৰ পিছত হ'বলৈ গৈ আছিল মোৰ বিয়াৰ বাবে মই বৰ অধৰ্য হৈ পৰিছিলোঁ মোৰ বান্ধৱীসকলে ইতিমধ্যে মোক বিয়াৰ নিশাৰ বাবে সম্পূৰ্ণ প্ৰশিক্ষণ দিছিল যাতে মই কোনো সমস্যাৰ সন্মুখীন নহওঁ তাৰপিছত মোৰ বিয়াৰ ৰাতি আহিছিল মোৰ বিয়াখন ৰাতি হৈছিল সেইবাবে দৰাক একেবাৰে মই দেখা পোৱা নাছিলোঁ বৌৱে মোক হোমৰ গুৰিত বহুৱাই দিছিল মই বৰ অস্থিৰ অনুভৱ কৰিছিলোঁ সেইটো সময়ত এতিয়া আহিবলগীয়া জীৱনৰ কথা ভাবি মই বৰ সুখী হৈ পৰিছিলোঁ যেতিয়া মোৰ নিজৰ ঘৰ হ'ব মোৰ নিজৰ পৰিয়াল হ'ব আৰু মই মোৰ দাদাৰ বৌৰ ঘৰত চাকৰি দি হ'বলৈ বিচৰা নাছিলোঁ কিন্তু হয়তো সেয়া মোৰ ভুল ধাৰণা আছিল কাৰণ কেতিয়াবা কেতিয়াবা আমি যি ভাবোঁ আমি একেবাৰেই নাপাওঁ কাৰণ আমি আমাৰ ভাগ্যত কি লিখা আছে সেই বিষয়ে একোৱেই নাজানো অতি সহজভাৱে ক'বলৈ গ'লে বিয়াৰ পিছত মই মোৰ শহুৰৰ ঘৰলৈ যেতিয়া গ'লোঁ যেতিয়া মই তেওঁলোকৰ ঘৰত সোমালোঁ তেতিয়া মই লক্ষ্য কৰিছিলোঁ যে ঘৰখন বৰ পুৰণি আছিল যাৰ বেৰত একেবাৰে ৰং কৰাই নাছিল মই ভাবিছিলোঁ যে যদি সেইখন বিয়াৰ ঘৰ হয় অন্ততঃ ঘৰটো মেৰামতি কৰাব লাগিছিল কিন্তু ঘৰৰ ভিতৰলৈ যোৱাৰ লগে লগে ঘৰৰ পৰিৱেশটো সম্পূৰ্ণ আমাৰ ঘৰৰ পৰা বেলেগ আছিল ঘৰটো দেখিবলৈ বহুত সৰু আছিল মোৰ শাহুমা আৰু মোৰ স্বামী ঘৰত অকলে থাকিছিল মোৰ শাহুমাগৰাকী অলপ বুৰশী হৈছিল সেইবাবে কিছুমান ৰীতি নীতি কৰি তেওঁ নিজৰ কোঠালৈ লৈ গৈছিল কিন্তু মোৰ স্বামীয়ে মোক যেতিয়া মোৰ কোঠালৈ লৈ গ'ল আৰু মোক ক'লে যে কিছু সময়ৰ পাছত আহি আছোঁ এতিয়া মই বিশ্বনাথ বহি আগ্ৰহেৰে মোৰ স্বামীৰ বাবে অপেক্ষা কৰি আছিলোঁ মই ভাবিছিলোঁ যে ঘৰখন যেনেই নহওক কিয় স্বামীজন বহুত ভাল কাৰণ তেওঁ বিয়াৰ বাবে কোনো দাবী কৰা নাছিল মই এতিয়া বহুত সুখী হৈছিলোঁ এতিয়া মই ভাবি আছিলোঁ যে মোৰ স্বামীৰ সৈতে আহিবলগীয়া সময় কেনেকৈ মই মোৰ স্বামীক ভাল পাব লাগিব আৰু মোৰ স্বামীক কেনেকৈ মোৰ প্ৰতি আকৰ্ষিত কৰিব লাগিব বুলি মনতে বহুত সুখী হৈ পৰিছিলোঁ মই কিন্তু তাৰ দুঘণ্টাৰ পিছত মোৰ স্বামীয়ে কোঠাটোত সোমাই আহিল যদিও তেওঁ যি অৱস্থাত আছিল সেয়া দেখি মই সম্পূৰ্ণৰূপে আচৰিত হৈ পৰিছিলোঁ কাৰণ তেওঁ সম্পূৰ্ণ মদৰ নিচাহত আছিল মই এতিয়া খৰধৰকৈ মোৰ স্বামীক ধৰি বিচনাত বহিবলৈ দিলোঁ সেই সময়ত মোৰ স্বামীয়ে মোক ধৰি বিচনাত ঠেলি দিলে আৰু তাৰপিছত লাইটটো বন্ধ কৰি দিলে মই এতিয়া বিচাৰিছিলোঁ যে মোৰ স্বামীয়ে মোক ভাল পাওঁ কিন্তু যি ধৰণে আৰু যি পৰিস্থিতিত তেওঁ মোক প্ৰেম কৰি আছিল মোৰ এনে লাগিছিল যেন কোনোবাই মোক জোৰ জবস্তি কৰি আছে কিন্তু ইফালে আচল সত্যটো মই এতিয়ালৈকে জনাই নাছিলোঁ যিটো সত্য মোৰ বৌৱে মোৰ আৰু দাদাৰ পৰা সম্পূৰ্ণৰূপে ৰকুৱাই ৰাখিছিল পিছদিনা মোৰ বিচনাৰ পৰা উঠিবলৈ একেবাৰে শক্তিয়েই নাছিল মোৰ গোটেই শৰীৰটো বহুত দুৰ্বল হৈ পৰিছিল কিন্তু ৰাতিপুৱাই শাহুৱে দুৱাৰ টুকৰ মাৰিবলৈ ধৰিলে আৰু খৰধৰকৈ উঠি ঘৰখন চাফা কৰিবলৈ ক'লে এই কথাটো শুনি মই সম্পূৰ্ণৰূপে আচৰিত হৈ পৰিলোঁ কোন শাহুৱে বিয়াৰ ঠিক পিছদিনা নতুন কইনাক ঘৰ চাফা কৰিবলৈ কয় কিন্তু মই ভাবিছিলোঁ যে হয়তো ইয়াত এইটোৱেই তেওঁলোকৰ নিয়ম হ'ব পাৰে সেইবাবে সোনকালে গা পা ধুলোঁ আৰু কামত লাগি গ'লোঁ কিন্তু নতুন বোৱাৰী হোৱা বাবে মই শাহুমাক কোনো প্ৰশ্নৰ উত্তৰ দিব পৰা নাছিলোঁ এতিয়া কাম কৰি থাকোঁতে মোৰ হাতৰ মেহেন্দীবিলাক আঁতৰিবলৈ ধৰিছিল আজি মোৰ প্ৰথম দিন আৰু এই সকলোবোৰ মোৰ শহুৰৰ ঘৰত কৰিব লগা হৈছে এই ঘৰখন যিহেতু মোৰ নিজৰেই এইবিলাক চিন্তাৰে মই ৰাতিৰ আহাৰ ৰান্ধিবলৈ ধৰিলোঁ যেতিয়া মোৰ শাহুৱে মোক স্বামীৰ বাবে অপেক্ষা কৰা দেখিলে তেতিয়া শাহুমাই ক'লে যে তুমি তাৰ কাৰণে ৰখাৰ কোনো প্ৰয়োজন নাই সি বাহিৰৰ পৰা খাদ্য খাই আহিব ময়ো এতিয়া মনে মনে খাই মোৰ ৰুমলৈ গলো সেই সময় মোৰ স্বামীৰ স্বামীরভাবে অপেক্ষা কৰি আসছিল আজি আকৌ ৰাতি মোৰ স্বামী আহিছিল আর বহুত মদ খাইছিল দেখি মই বৰ চিন্তিত হবলৈ ধরল আজিও প্রথম ৰাতিৰ দৰে মোৰ স্বামীয়ে মোৰ ওপৰত নিজৰ অধিকার সাব্যস্ত কৰিছিল এনেদৰে দিনবিলাক পার হবলৈ ধৰিলে যেন মই কেবল কাম কৰিবলৈহে এইখন ঘরলই আহিছোঁ আর ৰাতি হলে স্বামীৰ অত্যাচাৰ ভুগিবলৈ মই বুজিব পাৰিলোঁ যে মোৰ বৌৱে মোৰ লগত কিমান বেয়া কাম কৰিলে তাৰ বিনিময়ত কিয় যৌতুক বিচৰা নাছিল তেওঁ এতিয়া বৌৰ সঁচা কথাবিলাক ক'লেও মোৰ দাদাই মোকে বিশ্বাস নকৰে আৰু কেৱল বৌকে সমৰ্থন কৰি যাব সেইবাবে মই সেইটোকে মোৰ ভাগ্য বুলি মানি লৈ মোৰ জীৱনটো আগুৱাই যাবলৈ ধৰিলোঁ অন্তৰত বহুত দুখ লাগিল কিন্তু কাকো এতিয়া মই ক'ব নোৱাৰোঁ এতিয়া আমাৰ ঘৰৰ অৱস্থা বেয়া ফাললৈ ঢাপলি মেলিছিল কাৰণ মোৰ স্বামীয়ে এদিন টকা উপাৰ্জন কৰি পিছদিনাৰ পৰা মদ খাই বাগৰি থাকে মই পঢ়া শুনাও কৰা নাছিলোঁ চাকৰি এটা পাবলৈ আমাৰ শাহুমাৰ ঘৰত দুজনী গাই গৰু আছিল সেই গৰুৰ গাখীৰ বিক্ৰী কৰি মোৰ শাহুমাই জীৱিকা উপাৰ্জন কৰিছিল ময়ো গৰুৰ গাখীৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলোঁ মই গাখীৰ বিক্ৰী কৰিবলৈ মানুহৰ ঘৰলৈ যাবলৈ ধৰিলোঁ কিন্তু গাখীৰ বিক্ৰী কৰি যিখিনি টকা পাওঁ স্বামীয়ে মদ খাবলৈ কাঢ়ি লৈ গৈছিল মোৰ ভাগ্যক বহুত গালি পাৰিছিলোঁ মই ভগৱানে মোক কি শাস্তি দিছে বুলি মই ভাবিছিলোঁ এতিয়া তাৰপিছত এদিন গম পালোঁ যে মই মাতৃ হ'বলৈ ওলাইছোঁ এতিয়া সন্তান জন্ম দিয়াৰ আনন্দত মই মোৰ জীৱনত এটা নতুন পোহৰ দেখিছিলোঁ সন্তানৰ কল্পনা কৰিয়েই মোৰ ভৱিষ্যত জীৱন যাপনৰ সিদ্ধান্ত লৈছিলোঁ মোৰ শাহুমাও এগৰাকী ভাল নাৰী আছিল এতিয়া মোৰ শাহুমাও মোক সহায় কৰিবলৈ ধৰিছিল এইটো অৱস্থাত মোৰ স্বামীয়ে যাতে মোক বেয়া কাম কৰিবলৈ নোৱাৰে সেয়েহে তেওঁ মোক এতিয়া তেওঁৰ কোঠাত শুৱাই লৈছিল এনেকৈয়ে দিনবিলাক পাৰ হৈ আছিল এতিয়া আহিবলগীয়া জীৱনৰ কথা ভাবিবলৈ আৰম্ভ কৰিছিলোঁ এই জীৱনত স্বামীৰ মৰম নাপালোঁ কিন্তু অন্ততঃ সন্তানৰ মৰম পাম এই কথা ভাবি মই বৰ সুখী হৈ পৰিছিলোঁ এনেকৈয়ে ন মাহৰ পিছত মই দুটা যম সন্তানৰ জন্ম দিলোঁ তাৰপিছত মই বিচনাত কিছুদিন জিৰণি লৈছিলোঁ কাৰণ মই তেতিয়া বহুত দুৰ্বল হৈ পৰিছিলোঁ কিন্তু লাহে লাহে ঘৰৰ অৱস্থা বেয়া ফাললৈ ঢাপলি মেলিছিল কাৰণ মোৰ স্বামীয়ে এতিয়া একেবাৰে কোনো কাম নকৰা হ'ল ল'ৰা ছোৱালীকেইটাক লৈও মোৰ বহুত চিন্তা হ'বলৈ ধৰিছিল এতিয়া ল'ৰা ছোৱালীকেইটাৰ যত্ন মোৰ শাহুমাই ল'বলৈ লৈছিল আৰু এমাহৰ পিছত মই আকৌ গাখীৰ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলোঁ এতিয়া এমাহ ধৰি গাখীৰ বিক্ৰী নকৰাৰ বাবে যিসকল লোকৰ ঘৰত গাখীৰ বিক্ৰী কৰিছিলোঁ তেওঁলোকে অন্য ঠাইৰ পৰা গাখীৰ কিনিবলৈ ধৰিলে ইয়াৰ বাবে গাখীৰ বিক্ৰী কৰাত মোৰ অসুবিধাৰ সৃষ্টি হ'বলৈ ধৰিছিল সন্ধিয়া যেতিয়া মই মোৰ ল'ৰা ছোৱালীকেইটাৰ ওচৰলৈ আহোঁ তেতিয়া সিহঁতে ভোকত কষ্ট পাই কান্দি থাকে যিটো দেখি মোৰ বৰ কষ্ট অনুভৱ হৈছিল অন্তত মই মোৰ ল'ৰা ছোৱালীৰ বাবে একো কৰিব পৰা নাছিলোঁ মোৰ শাহুমাই সদায় মোক সাহস দি গৈছিল মই এতিয়া অন্য ঠাইলৈ গৈ মানুহৰ ঘৰত গাখীৰ বিক্ৰী কৰিবলৈ ধৰিছিলোঁ কিছুদিন সমস্যাৰ সন্মুখীন হৈছিলোঁ কিন্তু লাহে লাহে মোৰ গাখীৰ বিক্ৰী বাঢ়িবলৈ ধৰিছিল গাখীৰৰ বিনিময়ত মানুহে মোক ভাল দাম দিবলৈ ধৰিলে যাৰ বাবে মোৰ ঘৰৰ অৱস্থা পুনৰ উন্নত হ'বলৈ ধৰিলে এদিন য'ত মই প্ৰতিদিনে গাখীৰ বিক্ৰী কৰিবলৈ গৈছিলোঁ তাত এগৰাকী মই মহিলাক লগ পাইছিলোঁ তাই মোক সুধিলে যে আপোনাৰ গাখীৰ বাকী আন গাখীৰতকৈ সতেজ আৰু বিশুদ্ধ আপুনি এটা কাম কৰক ইয়াৰ পৰা কিছু দূৰৈত এটা ডাঙৰ বাংলু আছে প্ৰতিদিনে তালৈ গৈ গাখীৰ দিয়ক ভাল দাম পাব আপুনি এই কথা শুনি মোৰ বৰ ভাল লাগিল পিছদিনা এতিয়া মই সেই মহিলাগৰাকীৰ পৰামৰ্শ মতে সেই ঠিকনাত উপস্থিত হৈছিলোঁগৈ সঁচাকৈয়ে সেই ঘৰটো আন ঘৰৰ তুলনাত বহুত বেলেগ আছিল যেতিয়া মই বাংলুৰ দুৱাৰত টুকৰ মাৰিলোঁ তেতিয়া মোৰ সন্মুখত এজন বৰ ধুনীয়া মানুহ ওলাই আহিছিল মই অলপ অস্থিৰ হৈ পৰিছিলোঁ তেওঁ মোৰ ফালে চাই সুধিলে তুমি কোন হয় মই ক'লোঁ মোক কোৱা হৈছিল যে ইয়াত সতেজ গাখীৰ প্ৰয়োজন আছে বুলি আৰু তাৰপিছত মোক সুধিবলৈ ধৰিলে যে আপুনি গাখীৰত মিক্সন কৰে নে নাই এতিয়া মই ক'লোঁ যে নাই মই নকৰোঁ আপুনি এবাৰ গাখীৰ কিনি চালেই গম পাব সেই মানুহজনে কিবা এটা অলপ সময় চিন্তা কৰি ক'লে যে অ'কে সদায় মোক এক লিটাৰ গাখীৰ দি যাবা তেওঁক এতিয়া এক লিটাৰ গাখীৰ দিয়াৰ পিছত মই ঘৰলৈ উভতি আহিলোঁ কাৰণ মই আৰু এঠাইত গাখীৰ বিক্ৰী কৰাৰ কাম পাইছিলোঁ এতিয়া মই প্ৰতিদিনে কঠোৰ পৰিশ্ৰম কৰিছিলোঁ আৰু ৰাতি ঘৰলৈ আহিলে মই ল'ৰা ছোৱালীৰ লগত সময় কটাই লাহে লাহে ল'ৰা ছোৱালীবিলাকৰ প্ৰয়োজন পূৰণ কৰিবলৈ পাৰিছিলোঁ কিন্তু মোৰ জীৱনৰ অসুবিধাবোৰ এতিয়াও শেষ হোৱা নাছিল এতিয়াও বহু অসুবিধা আহিবলগীয়া আছিল এদিন যেতিয়া মই সেই মানুহজনৰ ঘৰলৈ গাখীৰ দিবলৈ গ'লোঁ দুৱাৰখন খুলি দিয়াৰ লগে লগে ভিতৰৰ পৰা এটা শিশুৰ জোৰেৰে কান্দন শুনিছিলোঁ মানুহজনে লগে লগে শিশুটিক শান্ত কৰাবলৈ দৌৰি গ'ল শিশুটিৰ মাত শুনি ময়ো ভিতৰলৈ সোমাই গ'লোঁ সি জোৰেৰে কান্দি আছিল আৰু একেবাৰে শান্ত হোৱা নাছিল সেই সময়ত মই মানুহজনক ক'লোঁ যে এটা কাম কৰক মোৰ কোলাত শিশুটিক দিয়ক মই তেতিয়া লগে লগে তাক শান্ত কৰি দিবলৈ পাৰিম তাৰপিছত মানুহজনে ডাঙৰ চকুৰে মোৰ ফালে চাই ক'লে তুমি নিজেই ছোৱালী কেনেকৈ ল'ৰাটোক চম্ভালিবলৈ পাৰিবা সেই সময়ত মই তেওঁক ক'লোঁ যে মোৰো দুটা সৰু সৰু ল'ৰা ছোৱালী আছে যেতিয়া তেওঁ শিশুটিক মোৰ কোলাত দিলে কিছু সময়ৰ ভিতৰতে সি নিমাত হৈ পৰিছিল সেই মানুহজন আকৌ মোৰ ফালে অতি গভীৰ চকুৰেৰে চাই আছিল সেই সময়ত তেওঁ মোক ক'লে যে তোমাৰ বয়সলৈ চাই একেবাৰে অনুমান কৰিবই নোৱাৰি যে তুমি দুটা সন্তানৰ মাতৃ কিছু সময়ৰ পিছত যেতিয়া শিশুটি শান্ত হ'ল মই তেওঁক ঘূৰাই দিলোঁ আৰু গাখীৰ দিয়াৰ পিছত মই ঘৰলৈ উভতি আহিলোঁ এতিয়া এনেকৈ প্ৰতিদিনে গাখীৰ দিয়াৰ পিছত মই মানুহজনৰ লগত কিছু কথা পাতিছিলোঁ মানুহজন বৰ ভদ্ৰ আছিল তেওঁ মোক কৈছিল যে তেওঁৰ এটা সন্তান আছে আৰু সন্তানৰ প্ৰসৱৰ সময়ত তাৰ মাকৰ মৃত্যু ঘটিছিল সেইবাবে শিশুটিৰ এতিয়া যত্ন লোৱাত তেওঁ বহুত কষ্ট হৈ পৰিছে মই এতিয়া তেওঁক ক'লোঁ যে এজনী ভাল ছোৱালী চাই আপুনি বিয়া কৰাই ল'ব পাৰে তেতিয়া তেওঁ লগে লগে ক'লে যে নাই নাই দ্বিতীয় এগৰাকী নাৰীয়ে আন এটা সন্তানক মাতৃৰ দৰে মৰম কেতিয়াও দিব নোৱাৰে সেই একে সময়তে সেই মানুহজনেও মোৰ সন্তানৰ কথা সুধিছিল ময়ো তেওঁক গোটেই কাহিনীটো ক'লোঁ সেই ব্যক্তিজন বৰ দয়ালু আছিল এতিয়া মই প্ৰতিদিনে তেওঁৰ ঘৰত গাখীৰ বিক্ৰী কৰিছিলোঁ আৰু তেওঁৰ সন্তানটো মোৰ লগত মিলি পৰিছিল এনেকৈয়ে মোৰ দিনবিলাক পাৰ হ'বলৈ ধৰিলে আৰু মোৰ স্বামীয়ে দিনে নিশাই মদৰ নিচাহত আছিল তেওঁ মোৰ আৰু নিজৰ সন্তানবিলাকক লৈ একোৱেই চিন্তা নাছিল আচলতে তেওঁ নিজৰ মাকক লৈয়ো চিন্তা কৰা নাছিল মোৰ শাহু বহুত বুঢ়ী হৈ গৈছিল আৰু মোৰ ল'ৰা ছোৱালী অলপ ডাঙৰ হৈ আহিবলৈ ধৰিছিল লাহে লাহে এতিয়া মোৰ ল'ৰা ছোৱালীকেইটাক চম্ভালিবলৈ অসুবিধাৰ সৃষ্টি হৈ আহিছিল তাৰপিছত এদিন মোৰ ল'ৰা ছোৱালীকেইটাৰ জ্বৰ উঠিল ডাক্তৰে মোক ক'লে যে দুয়োকে লগে লগে চিকিৎসালয়ত ভৰ্তি কৰিব লাগিব কাৰণ ল'ৰা ছোৱালীকেইটাৰ নিমনীয়া হৈছে আৰু সেয়েহে বহুত টকাৰ প্ৰয়োজন হ'ব মোৰ হাতত ইমান টকাও নাছিল মই মোৰ স্বামীৰ ওচৰলৈ সহায় বিচাৰি দৌৰি আহিছিলোঁ কিন্তু তেওঁ মোক ঠেলি ঘৰৰ পৰা আকৌ বাহিৰলৈ উলিয়াই দিছিল মই যিখন ঘৰত গাখীৰ বিক্ৰী কৰিছিলোঁ তালৈ গৈ ভিক্ষা খুজিবলৈ ধৰিলোঁ কিন্তু ইমান বৃহৎ পৰিমাণৰ ধনৰ বাবে কোনেও মোক সহায় কৰিবলৈ সাজু নাছিল এতিয়া মোৰ মাত্ৰ এটাই ঘৰ বাকী আছিল লগে লগে দৌৰি মই তেওঁৰ ঘৰলৈ আহিলোঁ সেই মানুহজনৰ ঘৰত উপস্থিত হৈছিলোঁহি আৰু মই নাৰ্ভাছ হোৱা দেখি তেওঁ মোক সুধিলে যে কি হ'ল ৰাণী মই তেতিয়া লগে লগে হাত জুৰি কৰি তেওঁক ক'লোঁ যে মোক অলপ টকাৰ প্ৰয়োজন হৈছে কাৰণ মোৰ দুয়োটা সন্তান বেমাৰ হৈছে আৰু যিমান পাৰি সোনকালে হস্পিটেলত ভৰ্তি কৰিব লাগিব মোৰ ল'ৰা ছোৱালীকেইটাৰ বাহিৰে এই পৃথিৱীখনত মোৰ কোনোৱেই নাই আৰু মোৰ স্বামীয়েও একো কাম নকৰে তেওঁ মোক একেবাৰে সহায় কৰিবলৈ নিবিচাৰে মোৰ মানুহজনে এতিয়া মোৰ ল'ৰা ছোৱালীকেইটাৰ প্ৰতি একো গুৰুত্বই নিদিয়ে কিছু সময় ভবাৰ পিছত মানুহজনে মোক এনেকুৱা এটা কথা ক'লে যিটো কথা শুনাৰ পিছত মোৰ একেবাৰে জ্ঞানকণ হেৰাই গৈছিল তেওঁ ক'লে যে আজিৰ পৰা মই তোমাৰ একেবাৰে গাখীৰ নলওঁ মই তেতিয়া ক'লোঁ যে আপুনি এইবিলাক কি কথা কৈছে সেইটো সময়ত তেওঁ ক'বলৈ ধৰিলে যে কাৰণ মই বিচাৰোঁ তুমি মোক বিয়া কৰোৱা এই কথাটো শুনি মই সম্পূৰ্ণ আচৰিত হৈ পৰিছিলোঁ তেওঁ তেতিয়া মোক ক'লে যে মোৰ কোনো ভুল উদ্দেশ্য নাই চোৱা মোৰ পত্নী এই পৃথিৱীত নাই আৰু মোকো মোৰ সন্তানৰ বাবে এগৰাকী মাক দৰকাৰ হৈছে তুমি মোৰ সন্তানক নিজৰ সন্তানৰ দৰে মৰম দিয়া আৰু ইফালে মোৰ সন্তানৰো তোমাৰ লগত ভাল মিল আছে মই তোমাক বহুত ভাল পাওঁ সেইবাবে মই তোমাক বিয়া কৰাবলৈ বিচাৰোঁ এইটো সময়ত মই কিছু সময় মনে মনে আছিলোঁ এতিয়া এইবিলাক কথা শুনি মই তেওঁলৈ একেথৰে চাই আছিলোঁ সেইটো সময়ত তেওঁ মোক কৈছিল যে তুমি তোমাৰ স্বামীক একেবাৰে চিন্তা নকৰিবা মই তাক অলপ টকা দি তোমাক বিবাহ বিচ্ছেদ কৰাই দিম যাতে তুমি মোক আৰামত বিয়া কৰাবলৈ পাৰিবা এইটো কথা মই তোমাৰ ভালৰ কাৰণেই কৈছোঁ এইটো তুমিও জানা যে তোমাৰ স্বামীয়ে ভৱিষ্যতে তোমাক আৰু সন্তানৰ লগত একেবাৰে থিয় নহয় আৰু তেওঁ এজন মদাহী আৰু তুমি ভালদৰে জানা যে এজন মদাহীৰ লগত জীৱনটো কটোৱা কিমান কষ্টকৰ তেওঁ কোৱা কথাখিনি এটা দিশত শুদ্ধই আছিল মই বিয়া হোৱাৰ পৰাই মোৰ স্বামীয়ে কেতিয়াও আৱশ্যকতাখিনি বুজি নাপালে আৰু আজি যদি মানুহজনৰ কথাও নুশুনো তেন্তে মোৰ ল'ৰা ছোৱালীকেইটাৰ জীৱনটো শেষ হৈ যাব মই মোৰ সন্তানৰ স্বাৰ্থত সেই মানুহজনক বিয়া কৰাব লাগিব মই এতিয়া কথাটো মানি লৈছিলোঁ তাৰপিছত সেই মানুহজনে মোৰ অনুৰোধ অনুযায়ী মোক এক লাখ টকা দিলে তাৰপিছত মই লগে লগে মোৰ ল'ৰা ছোৱালীকেইটাক চিকিৎসালয়ত ভৰ্তি কৰালোঁ মোৰ ল'ৰা ছোৱালীৰ চিকিৎসা কিছুদিন চলি থাকিল আৰু তাৰপিছত মোৰ ল'ৰা ছোৱালীবোৰ সম্পূৰ্ণ সুস্থ হৈ উঠিছিল এতিয়া কেইদিনমানৰ পিছত মানুহজন মোৰ ঘৰলৈ আহি মোৰ স্বামীক তালাকৰ বিনিময়ত মোৰ স্বামীক লগে লগে লাখ টকা দিলে তেওঁ মোক বিবাহ বিচ্ছেদ কৰি মোৰ কথা এবাৰো নাভাবিলে ময়ো মনে মনে বিবাহ বিচ্ছেদৰ কাগজখনত চহী কৰি মন্দিৰলৈ গৈ সেই মানুহজনৰ লগত বিয়া হৈ মই তেওঁৰ ঘৰত থাকিবলৈ আৰম্ভ কৰিলোঁ প্ৰথমতে কেইদিনমানৰ বাবে বহুত অদ্ভুত যেন অনুভৱ কৰিছিলোঁ কিন্তু লাহে লাহে মোৰ সন্তানৰ প্ৰতি মানুহজনৰ যি মৰম আছিল ময়ো এতিয়া গলিবলৈ ধৰিছিলোঁ কাৰণ সঁচাকৈয়ে সেই মানুহজন এজন ভাল মানুহ আছিল তেওঁ মোৰ সন্তানৰ বহুত যত্ন লৈছিল তেওঁ কেতিয়াও তেওঁৰ সন্তান আৰু মোৰ সন্তানৰ মাজত পাৰ্থক্য দেখা নাছিল লাহে লাহে ময়ো সেই মানুহজনৰ প্ৰেমত পৰিবলৈ ধৰিলোঁ এনেকৈয়ে বিয়াৰ পিছত আমি বিয়াৰ ৰাতিটো এবাৰো উদযাপন কৰিবলৈ নোৱাৰিলোঁ কাৰণ মোৰ স্বামীয়ে মোক কৈছিল যে তুমি যেতিয়ালৈকে মন নকৰা মই তোমাৰ ওচৰলৈ নাহোঁ সেইদিনাখন মই মোৰ স্বামী অহাৰ আগতেই মই ঘৰখন সম্পূৰ্ণকৈ সজাই থৈছিলোঁ ল'ৰা ছোৱালীক আন এটা কোঠাত শুৱাই থৈছিলোঁ তেওঁ ঘৰলৈ আহি সেইটো দেখি সম্পূৰ্ণৰূপে আচৰিত হৈ পৰিছিল মই এতিয়া তেওঁৰ হাতত ধৰি মোৰ কোঠালৈ লৈ গ'লোঁ মোৰ স্বামীয়ে চকু মেলি মোৰ ফালে চাই থাকিল তেওঁৰ হাতখন ধৰি মই ক'লোঁ যে আপুনি মোৰ জীৱনলৈ আহিছে আৰু মোৰ জীৱনটো একেবাৰে সলনি হৈ গ'ল মোৰ সন্তানসকলে এজন ভাল দেউতাক পাইছে যদি আপুনি মোৰ জীৱনলৈ নাহিল হয় তেন্তে হয়তো মই এতিয়াও মোৰ জীৱনত বহু সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'লহেঁতেন এনেতে মই কিবা এটা ক'বলৈ ওলাইছিলোঁহে সেই সময়তে মোৰ স্বামীয়ে মোক নীৰৱ কৰি ক'লে পাৰ হৈ যোৱা সময়খিনি এৰি এতিয়া যি সময় আছে সেই সময়খিনি উপভোগ কৰা উচিত তাৰপিছত আমি দুয়ে ইজনে সিজনক সাৱটি ধৰিলোঁ আৰু এনেকৈয়ে তাৰপিছত আমি ইজনে সিজনক বহুত মৰম কৰিলোঁ আজি মোৰ জীৱনৰ প্যাস পূৰণ হ'ল আজি মোৰ স্বামীয়ে মোৰ ওপৰত বহুত মৰম কৰিছিল এতিয়া সদায় মোৰ সন্তানকেইটাক লৈ আৰু মোৰ স্বামীক লৈ মই বৰ সুখেৰে নিজৰ জীৱনটো কটাই আছোঁ প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে